জুৰিতিৰ পাৰত কহুৱা ফুলিলে মন উতলা কৰে, তৰালিও জ্বলিল জোনাকিও জিলমিল, তুমি কিয় অহানাই হো। ফিনিক্স টু বি ৰিয়েললৈ মই সংগীতা আপোনালোকক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আপোনালোকে জানে যে আমাৰ চেনেলৰ যোগেৰে বিভিন্নজনৰ জীৱন কাহিনী বা জীৱন পৰিক্ৰমা আপোনালোকৰ সন্মুখত আমি লৈ আহোঁ, চেষ্টা কৰোঁ যাতে তেওঁলোকৰ আৰু কিছু বিকাশ হওক, চেষ্টা কৰোঁ যাতে আমি তেওঁলোকৰ পৰা যিদৰে প্ৰেৰণা পাইছোঁ আপোনালোকেও এই ভিডিঅ'ৰ যোগেৰে কিছু হ'লেও প্ৰেৰণা পাওক। কিন্তু আজি এগৰাকী প্ৰতিভাৰ সৈতে আপোনালোকৰ চিনাকি কৰাই দিব বিচাৰিছোঁ, আৰু সেই প্ৰতিভাগৰাকীৰ নাম হৈছে গীতাঞ্জলি ডেকা। গীতাঞ্জলি ডেকা খুব কম বয়সতে তাই বিবাহ পাশত আবদ্ধ হয় আৰু খুব সৰু বয়সৰ পৰাই তাই ঘৰৰ পৰিয়ালৰ দায়িত্ব উঠাবলগীয়া হয়। যি সময়ত আমি কওঁ যে পঢ়া শুনা খুবেই জৰুৰী, কিন্তু বিভিন্ন ঠাইত বিভিন্নজনৰ এয়া জীৱন কাহিনী যে বহুতো সৰু বয়সৰ পৰাই নিজৰ লগতে পৰিয়ালৰ আটাইৰে দায়িত্ব ল'বলগীয়া হয়। তাৰে এজনী গীতাঞ্জলি ডেকা। তাই খুব সুন্দৰ গান গায়। হাৰদি কোমল জোনাক মায়াৰে মন উতলা কৰে, জুৰিতিৰ পাৰত কহুৱা ফুলিলে মন উতলা কৰে। মনটো উতলা কৰিবই, কাৰণ ইমান সুন্দৰ কণ্ঠ। তুমি ক'ৰবাত গান শিকিছিলা আগতে? নাই শিকা নাই, মোবাইলত শুনো কেতিয়াবা। আৰু গুৱাহাটীত আছা এতিয়া? আৰু তোমাৰ পৰিয়াল ক'ত আছে? মোৰ পৰিয়াল এতিয়া গাঁৱতে আছে। গানৰ চৰ্চা কেতিয়াৰ পৰা কৰা? গানৰ চৰ্চাটো মানে মোৰ মোবাইলটো লোৱা ধৰ ছমাহ হ'ল তেনেকৈ, আৰু মোবাইলটোত মানে শুনো, তাৰপিছত তেনেকৈ আৰু তেতিয়াৰ পৰা মানে ভাল লাগে আৰু তেনেকৈ গাই থাকোঁ, আৰু মনটো ভাল লাগে গাই থাকিলে। প্ৰিয় দৰ্শক, তাইৰ চকুলে চালে এটা কথা আমি মন কৰিব পাৰিছোঁ যে মানসিকভাৱে কিছু চাগে অশান্তিত থকা যেন লাগে গীতাঞ্জলি ডেকাক তাইৰ মুখৰ পৰা শুনিম। কিন্তু এটা কথা ক'ব লাগিব যে সংগীত অথবা বেলেগ এনেকুৱা ধৰণৰ যিকোনো কলা যাৰ ঘৰত থাকে সেই কিন্তু কেতিয়াও সদায় অব্যাহত থাকিব লাগে, সেয়া কেতিয়াও ৰখি যাব নালাগে। এবাৰ কোনটো গাবা? এনেকৈয়ে ভাগে এনেখন, এনেকৈয়ে ছিগে এনে বন্ধন, কোনে ক'ব মোক আজি গোপনে কাষলে আহি, কোনে ক'ব বাৰু কোন মোৰ আপোন, এনেকৈয়ে ভাগে নে সপোন। বিৰাট ধুনীয়া গীতাঞ্জলি, তোমাৰ এগৰাকী কণমানি আছে আৰু তুমি ধৰা কৰ্মৰ কাৰণেই হওক বা অন্য যি কাৰণত নহওক তুমি অকণমান পৰিয়ালৰ পৰা বৰ্তমান দূৰত আছা, আৰু নিজৰ ল'ৰা ছোৱালীৰ পৰা যেতিয়া দূৰত থকা যায় যথেষ্ট এটা কষ্টত থকা যায়। যিমানেই তুমি মানসিকভাৱে প্ৰস্তুত হৈ নাহা কিয় তথাপিও এটা ক'ৰবাত নহয় ক'ৰবাত মনত পৰি থাকে, তোমাৰো নিশ্চয় মনত পৰি আছে। তাই যিহেতুকে দূৰত আছে মই বিচাৰিছোঁ যে তাই তাইৰ হাজবেণ্ডক ডেডিকেট কৰি এটা কিবা গীত গাওক। জীৱনৰে সেইখিনি খা, জীৱনৰে সেইখিনি খা। প্ৰিয় দৰ্শক, এই গীতটি শুনাৰ পিছত আমি আশা কৰোঁ যে তেওঁৰ হাজবেণ্ডে যাতে দৌৰি দৌৰি তেওঁৰ কাষলৈ আহে দেখা দিবলৈ। আমি জানো যে আমাৰ কৰ্মৰ কাৰণে বিভিন্নজনে নিজৰ পৰিয়ালৰ পৰা আঁতৰত থাকিবলগীয়া হয়, গতিকে এনেকুৱা ধৰণৰ যেতিয়াই মানুহে কৰ্মৰ কাৰণে আঁতৰত থাকিব লগা হয় তাৰ যিটো এটা যন্ত্ৰণা, সেই যন্ত্ৰণা আচলতে নিজৰ মাজতে ক'ৰবাত বুকুৰ মাজতে থাকি যায়। আৰু তাইও ঠিক তেনেকুৱাই, তাইক লগ পাই গম পাইছোঁ যথেষ্ট এক মানসিক কষ্টত আছে তাই। আহক তেওঁৰ কণ্ঠৰে আন এটি গীত শুনি লওঁ, কি শুনাবা? বহাগতে আহিবি চেনায়ৈ, খোপাতে পাহি কপৌ ফুল দিবলৈ, বহাগতে আহিবি চেনায়ৈ, খোপাতে পাহি কপৌ ফুল দিবলৈ, বহাগতে মই যদি পতি হওঁ পক্ষীৰে তই গীত
হও পখিরে তুই গীত মই যদি বহাগ হও তুই উতনু আছি চেনাই তই আহিবি এইবাৰ বিহুতে চেনাই তই আহিবি এইবাৰ বিহুতে খোপাতে এপাহি কপ ফুলিবলৈ খোপাতে এপাহি কপ ফুলিবলৈ কি সুন্দৰ কণ্ঠ সঁচাকৈ আমি ভাবিব নোৱাৰোঁ যে আমি কেতিয়াও তাই গীত নিশিকাকৈ কেতিয়াও তাই সাৰে গামা বাধা নিচাই হওক বা অন্য কোনো ধৰণৰ প্ৰশিক্ষণ নোলোৱাকৈ তাই কিন্তু খুব সুন্দৰকৈ গীত গাই গৈছে আৰু এইও গীত তাই খুব কম সময়ে গাবলৈ পায় যিহেতুকে তাই এতিয়া কামত ব্যস্ত হৈ আছে আৰু ভৱিষ্যতে আৰু তাইৰ ব্যস্ততা বাঢ়ক আমি তাৰে কামনা কৰিছোঁ কিন্তু তাৰ লগে লগে যেন তাই সংগীতৰ চৰ্চাটো অব্যাহত থাকে এইজনী গীতাঞ্জলি ডেকাক নিশ্চয় ভাল ভাল কৰ্মৰ প্ৰয়োজন হৈ আছে আৰু লগতে তাইৰ যিটো সংগীতৰ যাত্ৰা এই যাত্ৰাটো যাতে আমি আগুৱাই নিব পাৰোঁ আমাৰ সকলোৰে দায়িত্ব নহয় জানো কাৰণ তাই যথেষ্ট কম বয়সতে তাই বিয়া হৈছে নিজৰ যিটো পঢ়াশালীৰ জীৱন সেই শিক্ষা জীৱন তাই খুব কম সময়তে সামৰিব লগা হৈছে আৰু তাইৰ যাতে এই যিটো সুপ্ত প্ৰতিভা বুলিয়ে কওঁ কাৰণ তাই এনেকৈ মনে মনে সেই মোবাইলটো কিনাৰ পাছত এনেকৈ গাই আছে আৰু খুব সুৰ তাল লয় খুব সুন্দৰকৈ তাই গাই গৈছে হয়তো এনেকুৱা ধৰণৰ বহুত লোক আছে আমাৰ অসমত গতিকে আহক তেওঁলোকৰ এই সুপ্ত প্ৰতিভাসমূহ আমি আগবঢ়াই নিওঁ আৰু আপোনালোকৰ যথেষ্ট আশীৰ্বাদ লাগিব তাইক আৰু তাইক যদি তাইক অন্য কামৰো কিছু প্ৰয়োজন হৈ আছে য'ত তাই আৰু বেছি আগুৱাব পাৰে তাৰে আমি কামনা কৰিছোঁ আৰু যদি কোনো সদাশয় ব্যক্তিয়ে তাইক হেল্প কৰে তাইক যদি সহায় কৰিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টোত কমেণ্ট কৰিব আমি তাইলৈ নিশ্চয় আগবঢ়াম সেই কমেণ্টছখিনি জীৱনে মৰণে মই চিৰদিন অসমীয়া জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহে প্ৰাণে মই চিয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহে প্ৰাণে মই তুমি এই সংগীতৰ যাত্ৰা তোমাৰ অব্যাহত ৰাখা তোমাৰ কৰ্মৰ যাত্ৰা তুমি অব্যাহত ৰাখা আৰু এতিয়া হৈছে কৰ্মৰ যুগ নিজাকেও কিছুমান কাম আমি আৰম্ভ কৰিব পাৰোঁ আমাৰ কিছুমান ফিনিক্সৰ ভিডিঅ'জ আছে তাত তুমি গৈ চাব পাৰা বিভিন্নজনে খুব সুন্দৰ সুন্দৰকৈ নিজৰ নিজৰ সৰু সৰু বিজনেছৰ পৰা আৰম্ভ কৰিছে অভাৱে আৱিষ্কাৰৰ মূল বুলি কয় ন গতিকে যেতিয়া মানুহৰ অভাৱ হয় তেতিয়া মানুহৰ এই নতুন নতুন চিন্তাবিলাকে পাতনি মেলে আমি আশা কৰিছোঁ যে আমাৰ দৰ্শকসকলেও তোমাক যথেষ্ট আশীৰ্বাদ কৰক আৰু তেওঁৰ কাৰণে যাতে এই সংগীতৰ যাত্ৰাখন তেওঁ অব্যাহত ৰাখিব পাৰে তেওঁক সহায় যেন কৰে যোনে যেনেকৈ পাৰে তেওঁক সহায় কৰিব পাৰে এই সহায় মই কেৱল অৰ্থনৈতিক ফালৰ পৰা কোৱা নাই মই এই সহায় বিচাৰিছোঁ তাই যাতে আগবাঢ়িব পাৰে হাৰদি কোমল জোনাক মায়াৰে মন উতলা কৰে প্ৰিয় দৰ্শক এয়া আছিলে গীতাঞ্জলি ডেকা আৰু তাইৰ সুমধুৰ কণ্ঠৰ সুৰীয়া গীতসমূহ আমি শুনিলোঁ আৰু সকলোৰে ভাল লাগিল উপভোগ কৰিলোঁ নহয় জানো আৰু গীতাঞ্জলি যিটোকে শিকা নাই শিকিবলৈ তাইৰ বহুত মন সংগীতৰ লগত জড়িত ব্যক্তিয়ে যদি তাইক কিছু প্ৰশিক্ষণ দিব বিচাৰে যিহেতুকে অৰ্থনৈতিক ফালৰ পৰা তাই সিমান সবল নহয় যথেষ্ট কম মাহিলী দৰমহা তাই কাম কৰি আছে গতিকে আপোনালোকে যদি তেওঁ তাইক অকণমান সহায় কৰে তেনেহ'লে ভাল কৰ্ম তাত নিয়োগ কৰিব পাৰে যিহেতুকে গুৱাহাটীত আছে গুৱাহাটীত তাই ভাড়াও দিব লাগে গতিকে যথেষ্ট এটা কষ্টকৰ সময়ৰ সন্মুখীন হৈ আছে এয়াই আছিলে আজিৰ ভিডিঅ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং শ্বাইনিং অফ ফিনিক্স টু বি ৰিয়েল